ইমান ধুনীয়াকৈ ৰাখিছে গোটেই ৰুম, এইটো ডল হাউচ, মানে ইমান ধুনীয়া লাগিছে, ইমান ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে গোটেইকেইটা ৰুমৰ, মানে পৰিপাটি চব বস্তু জেগাত আছে। মানে এইটো এটা ইনস্পিৰেশ্যন চবৰ কাৰণে দেই, কিটচেন হওক, এইফালে গোঁসাইঘৰ, গোঁসাইঘৰটো ইমান ধুনীয়া, বৰ ভাল লাগিছে দেই আহি পেলাই। এইটো বেক চাইড হয় আপোনাৰ, এইফালে ইয়াৰ কিটচেন, কিটচেনৰখিনিও ইমান ধুনীয়াকৈ চিজিল, মানে সঁচাকৈ আমাৰবিলাকৰ কাৰণে এটা ইনস্পিৰেশ্যন। ফ্লেটটো তললৈ আহিছোঁ, ইহঁতেও খুব ভাল পাইছে, মানে ষ্টেপবোৰ খোজকাঢ়ি খোজকাঢ়ি। এয়া চাওকচোন সি কি কৰিছে, বাহিৰলৈ চাই আকৌ দৌৰে, মানে এইবোৰকে দৌৰা দৌৰি চাই আছোঁ আৰু, চাই চাইকেল টাইকেল। ভাল লাগিছে দেই সঁচাকৈ, ফ্লেটটো নতুন, বৰ ভাল লাগিছে। ইমান ভাল লাগিছে, এইটো মানে এটা ইনস্পিৰেশ্যন মোৰ ল'ৰা ছোৱালীকেইটাৰ কাৰণে হ'লেও।